ব্লক পিষ্টন এইবিলাক বস্তু একে কোম্পানী একে দেখোন কিছুমান বাইকত ব্লক পিষ্টন লগাব আপোনাৰ দায়া কিমান লাগে আৰু 17 বৰিং কৰিব লাগে আৰু আকৌ মানে বৰিং ইণ্টাৰনেল বৰিং কৰিব লাগে ব্লক পিষ্টনবিলাক এইটো টকোবাৰীহে আছে এই নাদাৰ বতৰটো কিমান তাৰিখ वो स्टेप डालने অলপ চেণ্টাৰটো প্ৰব্লেম আছে ন চাকুৰে প্ৰব্লেম আছে নেকি চাকৰ প্ৰব্লেম নাই চাকত থাকে কেতিয়াবা বেছি সেইবিলাক তাত দিলে মাছবিলাক চাক কৰা হয় চাকৰ